হেল্ল' গেছ নমস্কাৰ দি লাৰ্ণিং টি অন্যতাবিদ্যালয় আপোনালোক সকলোলৈকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৰে ভালেই আপোনালোকৰ মাজৰে পৰা এটা বহুতৰে বহুত কমেণ্ট আহি আছিল যে ৰিটাৰ্ণ এক্সামত কোনটো ছাবজেক্টত কিমানকৈ নম্বৰ থাকে সেইটোৰ ওপৰত বহুতৰে বহুত কমেণ্ট আহিছিল আজি ভাবিলোঁ ভিডিঅ'টো তাৰে ওপৰতে বনাম অকল ৰিটাৰ্ণ এক্সাম বুলিয়ে নহয় ফিজিকেলৰ পৰা ধৰি লওক ৰিটাৰ্ণ এক্সামলৈকে ক'ত কিমান নম্বৰ থাকে আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সকলোবোৰ জনাম ভিডিঅ'টো স্কিন নকৰি শেষলৈকে চাব তেতিয়াহে সকলো কথা জানিব পাৰিব আৰু এইখিনিতে জনাই থৈছোঁ যে আপুনি যদি আমাৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এটা আমাৰ হোৱাটছআপ গ্ৰুপ আছে আৰু তাত যদি আপুনি জইন হ'ব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত তাৰ লিংকটো দি দিম আপুনি গৈ জইন হৈ ল'বগৈ আজি অলপ মাতটো বেলেগ বেলেগ লাগি আছে যিহেতু মই কাইলৈ ঘৰত যাম সেইকাৰণে আজি এতিয়া ৰাতি প্ৰায় বাৰটামান বাজিছে এতিয়া মই ভিডিঅ' বনাই আছোঁ আৰু দিনত যিহেতু মোৰ ডিউটি আছিলে সেইকাৰণে সময় নাপালোঁ তাৰ বাবে বেয়া নাপাব আৰু মই আছাম পুলিচৰ ফিজিকেলৰ পৰা ধৰিলোঁ ৰিটাৰ্ণ এক্সামলৈকে ক'ত কিমান নম্বৰ থাকে তাৰে ওপৰতে ভিডিঅ' বনাম বুলি ভাবি আছিলোঁ কিন্তু আপোনালোকৰ কমেণ্টবোৰ পাই খুব ভাল লাগিলে যে বহুতে কমেণ্ট কৰি কিন্তু ছাবজেক্টত কিমানকৈ নম্বৰ থাকে তাৰে ওপৰত আমি আগৰ ভিডিঅ'বিলাক আঁকোৱালি লৈছোঁ খুব ভাল লাগিছে এই নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ব'লক প্ৰথমতে আপোনালোকক জনাই দিছোঁ যে এ বি আৰু ইউ বি দুয়োটাৰে ফিজিকেল নম্বৰ অলপ বেলেগ বেলেগ ধৰণৰ হয় এ বি আছে ফিজিকেলত ছিক্সটি মাৰ্ক আৰু ইউ বিত আছে ফ'ৰ্টি মাৰ্কছ কিন্তু নম্বৰটো যিহেতু অলপ বেলেগ বেলেগ হয় তথাপিও আপুনি এইটো ভাবিব নালাগে যে আপুনি দুবাৰ ৰানিং কৰিব লাগিব প্ৰথমতে জনাই দিছোঁ আপোনালোকৰ ফিজিকেলত কিমান নম্বৰ থাকিব আপুনি যদি এ বিত দিব বিচাৰে তেনেহ'লে আপোনাৰ নম্বৰ হ'ব ষাঠি নম্বৰ আৰু যদি ইউ বিত দিব বিচাৰে তেনেহ'লে আপোনাৰ চল্লিছ নম্বৰ হ'ব কিন্তু আপুনি এইটো ভাবিব নালাগে যে আপুনি দুইটা বেলেগ বেলেগকৈ দিব লাগিব এইটো ভাবিব নালাগে কাৰণ ইউ বিধ আৰু এবিধ ৰানিং একেটাই হ'ব আৰু জাম্প একেটাই হ'ব কিন্তু এবিধ এটা বেছিকৈ লয় এবিধ চিন আপটো অলপ বেছিকৈ লয় ৰানিঙত থাকিব আপোনাৰ বিছ নম্বৰ লং জাম্পত থাকিব আপোনাৰ বিছ নম্বৰ আৰু চিন আপত থাকিব আপোনাৰ বিছ নম্বৰ চিন আপটো অকল এ বি কাৰণেহে লোৱা হয় ইউবিধ চিন আপ নলয় কিন্তু আপুনি দুয়োটাই প্ৰিফাৰেঞ্চটো দি থ'ব পাৰে এ বি আৰু ইউ বি আপুনি যদি চিন আপটো নোৱাৰে তেন্তে আপুনি ইউ বি এ দিব লাগিব যদি চিন আপটো দিয়ে তেনেহ'লে আপুনি এ বি আৰু ইউ বি দুয়োটাই প্ৰিফাৰেঞ্চটো দিব পাৰিব এ বিধ আপুনি পাব ষাঠি নম্বৰ আৰু ইউ বিত থাকিব আপোনাৰ চল্লিছ নম্বৰ আৰু ছোৱালী এ বি আৰু ইউ বি দুয়োটাৰ কাৰণে একেই হয় ছোৱালী এ বিধ থাকিব চল্লিছ নম্বৰ আৰু ইউ বিটো থাকিব চল্লিছ নম্বৰ ৰানিঙত আছে বিছ নম্বৰ আৰু লং জাম্পত আছে বিছ নম্বৰ আৰু ছোৱালীবোৰৰ চিন আপ নাই আপোনাৰ যদি এন চি চি আছে বা স্পৰ্টছৰ চাৰ্টিফিকেট আছে তেনেহ'লে আপুনি তাত পাঁচ নম্বৰ পাব পাৰিব এক্সট্ৰা মাৰ্ক পাঁচ নম্বৰেই আছে এন চি চি বা স্পৰ্টছৰ এই দু এই দুটা ভিতৰত যিকোনো এটা থাকিলে আপুনি পাঁচ নম্বৰৰ ভিতৰত কিবা এটা নম্বৰ পাব পাৰিব আৰু এইখিনিতে জনাওঁ যে আপোনালোকৰ মাজৰে পৰা বহুতে কমেণ্ট কৰি আছিল যে যদি হাই ছেকেণ্ডেৰী বা মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন পায় বা ছেকেণ্ড ডিভিজন পায় তাত দুই তিনি নম্বৰ পোৱা যায় বুলি মেছেজ কৰিছিল হয় আৰু যেতিয়া দুহেজাৰ বাইছ চনৰ যিখিনি পুলিচত সোমাইছিল তেওঁলোকে পাইছিলে তেওঁলোকে ফাৰ্ষ্ট ডিভিজন যিবিলাকে পাইছিলে তেওঁলোকক তিনি নম্বৰ আৰু ছেকেণ্ড ডিভিজন পোৱাসকলক দুই নম্বৰকৈ দিছিলে তেতিয়া আৰু কম্পিউটাৰ চাৰ্টিফিকেটো তাত নম্বৰ আছিলে কিন্তু তাৰপিছৰ পৰা কোনো ধৰণৰ চাৰ্টিফিকেটত নম্বৰ দিয়া নাই যে আপুনি মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ক্লাছ পালে বা ছেকেণ্ড ক্লাছ পালে তাত কোনো ধৰণৰ নম্বৰ নিদিয়ে আৰু কম্পিউটাৰ চাৰ্টিফিকেট নলয় যিহেতু আগতে কম্পিউটাৰ চাৰ্টিফিকেটতো নম্বৰ দিছিলে যেতিয়া দুহেজাৰ বাইছ চনত যিখিনি ভৰ্তি হৈছিলে তেওঁলোকেহে সেই নম্বৰটো পাইছিলে তাৰপিছত কোনো ধৰণৰ নম্বৰ দিয়া নাই এক্সট্ৰা মাৰ্ক পাবলৈ হ'লে আপোনাৰ ওচৰত থাকিব লাগিব স্পৰ্টছৰ চাৰ্টিফিকেট নহ'লে এন চি চি যিকোনো এটা থাকিলে আপুনি এক্সট্ৰা মাৰ্ক পাব আৰু এটা এক্সট্ৰা মাৰ্ক আছে অ'ৰেল বা ভাইভা ভাইভাত আপুনি পাঁচ নম্বৰ পাব পাৰিব পাঁচ নম্বৰ আছে তাত সেইটো কিন্তু ৰিটাৰ্ণ এক্সামৰ পাছতহে ভাইভা হয় এতিয়া হৈছে আপোনালোকে কমেণ্ট কৰি থকা প্ৰশ্নটোলৈ যে ৰিটাৰ্ণ এক্সামত কোনটো ছাবজেক্টত কিমানকৈ নম্বৰ থাকে মই দিছিলোঁ দুহেজাৰ বাইছ চনতে ৰিটাৰ্ণ এক্সামটো আছাম পুলিচৰ আৰু তেতিয়া আমাৰ ৰিটাৰ্ণ এক্সামত নম্বৰ আহিছিল পঞ্চাছ নম্বৰ আৰু ক'ত কিমান নম্বৰ আহিছে জনাই দিছোঁ ৰিটাৰ্ণ এক্সামত ক'ৰ পৰা কিমানকৈ নম্বৰ আহিব সেইটো কোৱাৰ আগত প্ৰথমতে আপোনালোকক জনাই লৈছোঁ যে এক নম্বৰ ইফাল সিফাল হ'বও পাৰে যে মেথছত এক নম্বৰ এটা কমকৈ আহি ৰিজনিঙত এক নম্বৰ এটা বেছিকৈ আহিবও পাৰে তেনেকুৱা অলপ ইফাল সিফাল হ'বও পাৰে যিহেতু অফিচিয়েলি কোনো চিলেবাছ বা ক'ৰ পৰা কিমান নম্বৰ হ'ব সেইটো দিয়া নাই সেইকাৰণে আমি আগৰ যি পেপাৰবিলাক হৈ গৈছে আগৰ যি এক্সাম হৈ গৈছে তাৰ তাৰ পেপাৰবিলাকৰ ক'ৰ পৰা কিমান নম্বৰ আহিছে সেইটো চাইহে আপোনালোকক জনাম আৰু অলপ ইফাল সিফাল হ'ব পাৰে তাৰ বাবে বেয়া নাপাব কিন্তু আচলতে ইয়াৰ পৰা এনেকৈ আহিব এক নম্বৰ ইফাল সিফাল হ'ব কিন্তু বেছি নহয় এতিয়া মই যেনেকৈ ক'ম তাৰমতে অলপ আহিব বুলি ভাবোঁ প্ৰথমতে জনাই দিছোঁ মেথছ আৰু ৰিজনিং মেথছ আৰু ৰিজনিং দুয়োটা মিলাই আপোনাৰ আহিব বিছ নম্বৰ আৰু ক'ৰ পৰা কিমানটাকৈ প্ৰশ্ন আহিব জনাই দিছোঁ আৰু এইখিনিতে জনাই থৈছোঁ যে আপোনালোকৰ যিহেতু ৰিটাৰ্ণ এক্সামত পঞ্চাছ নম্বৰ আহিব আৰু পঞ্চাছ নম্বৰৰ কাৰণে আপোনালোকৰ কুৱেশ্যন আহিব এশটা আৰু দুটা এন্সাৰ শুদ্ধ হ'লেহে আপুনি এক নম্বৰ এটা পাব প্ৰথমতে আহিছোঁ মেথছ আৰু ৰিজনিং কোনটোৰ পৰা কিমানকৈ নম্বৰ আহিব আৰু মেথছ আৰু ৰিজনিঙৰ পৰা আহিব বিছ নম্বৰ আৰু বিছ নম্বৰৰ কাৰণে আপোনাৰ আহিব চল্লিছটা কুৱেশ্যন আপুনি দুটা এন্সাৰ শুদ্ধ কৰিলে আপুনি এক নম্বৰ পাব যিহেতু এটাত আধা নম্বৰকৈ থাকিব আৰু দুটাত এক নম্বৰ হ'ব আৰু বিছ নম্বৰৰ কাৰণে আপোনাৰ আহিব চল্লিছটা কুৱেশ্যন আৰু কোনটোৰ পৰা কিমানকৈ আহিব জনাই দিছোঁ মেথছৰ পৰা আহিব আপোনাৰ পোন্ধৰটা কুৱেশ্যন আৰু ৰিজনিঙৰ পৰা আহিব আপোনাৰ পঁচিছটা কুৱেশ্যন আৰু দুয়োটাই মেলা চল্লিছ হ'ল আৰু চল্লিছ আৰু চল্লিছটা কুৱেশ্যনত আপোনাৰ নম্বৰ হ'ল বিছ নম্বৰ তাৰপিছত আহিলোঁ ইংলিছ ইংলিছত আপোনাৰ আহিব পাঁচ নম্বৰ আৰু পাঁচ নম্বৰ কাৰণে আপোনাৰ কুৱেশ্যন আহিব দহটা তাৰপৰা আহিছোঁ জি কে জি কে তাত আপোনাৰ ক'ত কিমান নম্বৰ সেইটো জনাতো খুবেই প্ৰয়োজন যিহেতু তাক আচাম ৰিলেটেড টপিক বুলিও এটা তলত লিখি দিয়া হৈছিলে মই যেতিয়া ছিলেবাছ দিছিলোঁ আৰু আহিব আচাম ৰিলেটেড টপিক তাৰ পৰা আহিব আপোনাৰ পঁচিছটা কুৱেশ্যন আচাম ৰিলেটেড টপিক বুলি এটা মই ছিলেবাছ দিওঁতে দিছিলোঁ যে কোনকেইটাৰ পৰা আহিব জনাই দিছোঁ আছাম হিষ্টৰী আছাম জিঅগ্ৰাফী আছাম পলিটি আৰু আচাম হিষ্ট্ৰি ইয়াৰ পৰা আহিব আপোনাৰ পঁচিছটা কুৱেশ্যন আচাৰ ৰিলেটেড আৰু সেইটো খুব ইম্পৰ্টেণ্ট হয় আপুনি এইখিনি ভালকৈ চাই ল'ব যিহেতু তাৰপৰা পঁচিছটা কুৱেশ্যন আহিব আৰু জি কেৰ পৰা আহিব পঁচিছটা কুৱেশ্যন যিহেতু আচাম ৰিলেটেড টপিক সেইখিনি জি কে হয় কিন্তু এইখিনি অলপ বেলেগকৈ টপিককেইটা দি দিয়া আছে যিহেতু আৰু জি কে বুলি কওঁতে ক'ৰ ক'ৰ পৰা আহিব আপুনি গম পাইছেনে যদি চিলেবাছটো ভিডিঅ'টো চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত তাৰ লিংকটো দি দিম আপোনালোকে গৈ চাই ল'ব আৰু ক'ৰ ক'ৰ পৰা মানে কাৰেণ্ট এফেয়াৰ্চৰ পৰা আহিব আৰু কলা সংস্কৃতিৰ পৰা আহিব তেনেকৈ যিমান যি আছিলে গোটেইখিনিৰ পৰা আহিব গোটেইখিনি মিলাই আপোনাৰ তাৰ পৰা আহিব পঁচিছটা কুৱেশ্যন আৰু আচাৰ মিলে তাত আৰু যিকে এই দুয়োটাই মিলাই আপোনাৰ নম্বৰ আহিব পঞ্চা পঁচিছ নম্বৰ আৰু পঞ্চাছটা কুৱেশ্যন আহিব কটা কুৱেশ্যনৰ ভিতৰত এনেকৈ প্ৰশ্নবিলাক আহিব আৰু ইমান নম্বৰকৈ আহিব কিন্তু এক নম্বৰ অলপ ইফালিফাল হ'বও পাৰে কাৰণ প্ৰতিবাৰতে প্ৰচেছবিলাক অলপ বেলেগ বেলেগ ধৰণৰ হৈ গৈ আছে সেইকাৰণে অলপ ইফালি ফাল হ'বও পাৰে ধৰি লওক চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু নতুন এটা ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ